সমাগত শাৰদীয় দুৰ্গোৎসৱ আৰু শাৰদীয় দুৰ্গোৎসৱত নগাঁৱৰ আটাইতকৈ যি ভাল লগা পূজাভাগ হৈছে নগাঁও বাঙালী সন্মিলনীৰ পূজা আৰু প্ৰতি বছৰেই বিভিন্ন ধৰণৰ তেওঁলোকে থিম লয় বাঙালী পূজা সন্মিলনীৰ প্ৰতিমাই হওক বা মণ্ডপেই হওক সকলো চালে চকুৰ হৈ পৰে আৰু সকলো ইয়ালৈ আহে বিভিন্ন ধৰণৰ ব্যৱস্থা কৰা হয় ইয়াৰ জন আহাৰ খুব প্ৰিয় বিভিন্ন ধৰণৰ কথা বতৰাসমূহ আছে কিন্তু এইবাৰ বাঙালী পূজা সন্মিলনে থিম লৈছে নীল সাগৰৰ দেশত নীল সাগৰৰ দেশত অৰ্থাৎ সাগৰৰ তলৰ যিখন পৃথিৱী যিখন সাগৰৰ তলৰ যিখন জগত সেইখন এইবাৰ ইয়াৰ মণ্ডপত ফুটাই দিবলৈ চেষ্টা কৰা হৈছে মই দেখুৱাইছোঁ এয়া চাওক বৰ্তমান পূজা মণ্ডপৰ কাম চলি আছে পৰহিলৈ মহালয়া আৰু যিহেতু কাম কলিকতাৰ কাৰিকৰী আহি পেলাই দিনে নিশাই কাম কৰি আছে আৰু লগতে প্ৰতিমাৰ কামো চলি আছে কিন্তু মই দেখুৱাইছোঁ এইসমূহ চাওক এয়া লাইটিঙৰ এটা ব্যৱস্থা কৰা হ'ব বৰ্তমান ইয়াৰ পৰীক্ষা কৰি আছে অতি এক সুন্দৰ পূজা মণ্ডপ হয় মই দেখুৱাইছোঁ আৰু নগাঁৱৰ বাঙালী সন্মিলনীৰ পূজা শতবৰ্ষ গৰকা এভাগ পূজা বহু পুৰণি পূজা আৰু এভাগ পূজাৰ যি মণ্ডপ বা ভিৰ প্ৰতিমা সকলোৱে আকৰ্ষণীয় আৰু লগতে বাঙালী পূজা সন্মিলনীৰ পূজাত আটাইতকৈ বেছি ভিৰ হয় এই যি আমাৰ লগত নগাঁৱৰ যি বাঙালী পূজা সম্মিলনীৰ পূজা আমি দেখুৱাইছোঁ পূজা আছে আমি দেখুৱাম কিন্তু আমাৰ লগত বাঙালী সন্মিলনীৰ নগাঁৱৰ যি যিসকল বিষয় বা তেওঁলোক আছে সম্পাদক ডাঙৰীয়া আছে আপুনি সম্পাদক হয় আপোনাৰ নামটো মোৰ নাম অমিত দত্ত অমিত দত্ত হয় আপোনালোকৰ এইবাৰ আপোনালোকৰ নীল সাগৰৰ দেশত নীল সাগৰৰ কি কি থাকিব আমাৰ দেখুওৱা হ'ব সাগৰ হয় তাত নাও থাকিব সৰু সৰু জাহাজ থাকিব আৰু যেতিয়া আপুনি ভিতৰত সোমাব তেতিয়া সাগৰৰ ভিতৰত যিবিলাক বস্তু আপোনালোকে দেখাইছে জীৱ জন্তুবিলাক থাকিব তাৰপিছত আমাৰ দুই তাৰিখে মহালয়ৰ অনুষ্ঠান হ'ব ৰাতিপুৱা আমাৰ আগমনিৰ ওপৰত এটা অনুষ্ঠান হ'ব দুই তাৰিখে তাৰপিছত পঞ্চমীৰ পৰা আমাৰ মানে মঞ্চটো মানে মণ্ডপটো অপেনিং কৰিম আমি পঞ্চমী ষষ্ঠিত বোধন অনুষ্ঠান থাকে আৰু সপ্তমী অষ্টমী নৱমী তিনিদিন জন আহাৰ থাকে য'ত মানে তিনিদিনত প্ৰায় পোন্ধৰ ষোল্ল হাজাৰ মানুহ ইয়াত আহাৰ গ্ৰহণ কৰে এনেকুৱা পদ্ধতিত আমি যথেষ্ট ব্যয় বিহুল পূজা আমি পূৰ্বৰে যোৱা বছৰ দেখুৱাইছিলো মুক্ত বিসংগ আৰু সেই ভাগ থিমে আমাৰ নিউজ এইটিনৰ বিশেষ পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছিলে আৰু এইবাৰ থিম লৈছে নীল সাগৰৰ দেশত আশা কৰিছোঁ এইবাৰো অসমৰ পূজাসমূহৰ ভিতৰত নগাঁও বাঙালী সন্মিলনীৰ পূজা জিলিকি উঠিব আৰু আমি এটা কথা ক'ব লাগিব চাওক কি সুন্দৰকৈ সজোৱা হৈছে সাগৰৰ তলৰ যিখন পৃথিৱী ইয়াত ফুটাই তুলিবলৈ চেষ্টা কৰা হৈছে আৰু যি কলিকতাৰ কাৰিকৰে আহি পেলাই কাম কৰি আছে দিনা নিশাই কেকটাচী হওক বিভিন্ন উদ্ভিদেই হওক এইসমূহ দেখুওৱা হৈছে বিভিন্ন সাগৰীয় যিবিলাক বন্যপ্ৰাণী আছে সাগৰীয় যিসমূহ প্ৰাণী আছে সেই প্ৰাণীসমূহ দেখুওৱা হৈছে মই দেখুৱাইছোঁ সাগৰীয় বিভিন্ন প্ৰাণীসমূহ দেখুওৱা হৈছে আৰু লগতে সন্মুখৰ ভাগৰ কাম চলি আছে সন্মুখৰ ফালে জাহাজ ৰখা হ'ব এখন সাগৰৰ ৰূপত উপস্থাপন কৰা হ'ব মণ্ডপটো আৰু এয়া চাওক ওপৰৰ ফালে যি নীলা দেখুওৱা হৈছে অৰ্থাৎ নীল সাগৰৰ দিশত অতি সুন্দৰকৈ সজোৱা হৈছে এভাগ যি পূজা আৰু এইভাগ আমি আমি দেখুৱাম নগাঁৱৰ বিভিন্ন ঠাইত যি এইবাৰ পূজা সমিতিসমূহ আছে দুৰ্গোৎসৱৰ যিসমূহ মণ্ডপ আছে আমি দেখুৱাই যাম কিন্তু এটা কথা ক'ব লাগিবই যে নীল সাগৰৰ দিশত যি থিম লোৱা হৈছে সেইভাগ থিমে নিশ্চয়কৈ এইবাৰ সকলোৰে দৃষ্টি আকৰ্ষণ কৰিব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপদ নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ